Hello everyone, welcome to Soka's Academy. So আজি আমি এই ভিডিওত লৈ আনিছো ইম্পৰ্টেন্ট MCQ for APSC CCE prelims আৰু আজি যেটো সাবজেক্ট আছে হেতু হৈছে পলিটি সো তোমালোকে জানা যে আমাৰ অশোকা আইএস একাডেমি WhatsApp গ্ৰুপত আমি ডেইলি 5টা কোৱেশ্চন প্ৰভাইড কৰো যত তোমাৰ পলিটি হওক বা অ্যাৰিথমেটিক ম্যাথছ হওক সিসেট ৰিজনিং পা আদি কৰি তেনেকৈ আমি কোৱেশ্চন প্ৰভাইড কৰো সো এই কোৱেশ্চনৰ ডিটেইল তোমালোকে তাতো পোল সিস্টেমত থাকে তোমালোকে নিজৰ ৰেসপন্স দিয়া সো তাৰ যে ডিটেইল আনসাৰ হ'ব এটো আমি থ্ৰু এই ভিডিও ডিসকাস কৰিম হ'ব সো আহা স্টার্ট কৰো আজি এই ভিডিওটো সো প্ৰথম কোৱেশ্চন হৈছে তোমালোকৰ which of the following cases is associated with the judgment on doctrine of eclipse so the doctrine of eclipse কথাটো কৈছে doctrine of eclipse হয় নকি so এই কনসেপ্টটো জনা আগে তাৰ ব্যাকগ্ৰাউন্ড আমি জানিব লাগিব হয় না সো এই ব্যাকগ্ৰাউন্ডটো কি হয় জানানে যেটো কৈছো যে doctrine of eclipse ঠিক এটা সোয়া doctrine of eclipse কোতে তাৰ প্ৰথম ব্যাকগ্ৰাউন্ডটো জানিব লাগিব ৰাইট ব্যাকগ্ৰাউন্ড কি আছে জানানে আৰ্টিকেল 13 ক্লজ 1 ত কৈছে যে স্টেট কৈছে যে স্টেটে যদি কিবাটা ল বনাইছে before the commencement of constitution মানে সংবিধান বনোৱা আগত কিবাটা স্টেটে হেড আমাৰ ব্ৰিটিছ ইন্ডিয়া বেস্ট ল বনাইছিলে হেতুক আনকনস্টিটিউশনাল হ'ব এই আনকনস্টিটিউশনালটো কেতিয়া হ'ব যেতিয়া এই লটো এটা বা দুটাতকে বেছি মৌলিক অধিকাৰ মানে ফান্ডামেন্টাল ৰাইটৰ উলংঘন কৰে তেতিয়া এই লটো আনকনস্টিটিউশনাল হ'ব আৰু এই লটো কি হ'ব আনকনস্টিটিউশনাল হ'ব ঠিক যেটো প্ৰি কনস্টিটিউশনাল লট পৰা যাব ঠিক সো এটুক চ্যালেঞ্জ কৰি বিকাজি নাৰায়ণ ভাৰ্সেস সোয়া যেতিয়া আমি এই কেসবোৰ পঢ়ো নহয় ইয়াৰ স্পেসিফিক যেটো আমাৰ ফান্ডামেন্টাল ৰাইটৰ স্পেসিফিক কেস থাকে হেতু ভালকে গুৰুত্ব দি শুনিবা কাৰণ এইগিটা কেসিতে আজিকালি যদি ধৰিলোৱা যদি সিলেবাসৰ বাহিৰত কোৱেশ্চন দিম বুলি ভাবিছে ঠিক তেন্তে এনেকুৱা টাইপৰে কোৱেশ্চন আহিব পাৰিব তোমালোকৰ প্ৰিলিমছত ঠিক বিকাজি নাৰায়ণ ভাৰ্সেস ষ্টেট অফ এমপি কেস 1955 ইয়াত কি কৈছে সোয়া যদি হে ল প্ৰি কনস্টিটিউশনাল লয় যদি এটা বা দুটাতকে বেছি এফআৰ মৌলিক অধিকাৰ উল্লংঘন কৰে তেন্তে এটো আনকনস্টিটিউশনাল নহব ৰাদাৰ হেতুক আমি ডক্ট্ৰিন অফ ইক্লিপ্স কনসেপ্টত মানে প্ৰিন্সিপল অফ ইক্লিপ্স কনসেপ্টত হেতুক আমি ইউজ কৰিব পাৰো এতিয়া সো ইক্লিপ্স কওঁতে কি বুজিম হয় না নেক্সট পেজ ইক্লিপ্স আমি শুনো lunar eclipse solar eclipse suppose eto earth hoy sun moon jetia konoba eta grohe kaba kara dhaki die eclipse mane shadow eta under rakhi die ar he pisor jitu groh tu thake hetu already ase just dhaki thoi die ekebar অটৰাই থৈ নিদিয়ে আৰু মানে নাইকা কৈ নিদিয়ে আৰু বুইছানে সো এই বস্তু ঢাকি থোৱাটোকে কয় ইক্লিপ্স ঠিক সো হেকাৰণে ইয়াৰ নামটো হৈছে ডক্ট্ৰিন অফ ইক্লিপ্স যত হে লটো এক সময় দৰকাৰ হ'ব নোৱাৰে কিন্তু ইন ফিউচাৰ মেবি ইট মে বি অফ ইউজ ঠিক সো হেতুকে কয় ডক্ট্ৰিন অফ ইক্লিপ্স ঠিক এতিয়া চোৱা কলো বিকাজি নাৰায়ণ ষ্টেট অফ এমপি প্ৰি কনস্টিটিউশনাল এফআৰ এটাতকে বেছি এফআৰ যদি ভায়োলেট হয় আনকনস্টিটিউশনাল বুলি নকয় ঠিক আনকনস্টিটিউশনাল বুলি নকয় কাৰণ আছে গম পোৱা নে কিয় কাৰণ হে টাইমত কৈছো যে হে লটো হে টাইমত ইম্পৰ্টেন্স নাথাকিব পাৰে কিন্তু ইন ফিউচাৰ হেতু ইম্পৰ্টেন্স থাকিব পাৰিব সেই কাৰণে হে লটোক বচাই ৰাখিবৰ কাৰণে ডক্ট্ৰিন অফ ইক্লিপ্স ত ভিতৰত হে লটোক আনি দিয়ে কিবা আইন কানুন হওক যোনে ভায়োলেট কৰে এফআৰ হয় ঠিক এতিয়া চোৱা নেক্সট আহে তোমাৰ দীপচন্দ ভাৰ্সেস সো এটাটো ল আমি কেস পঢ়িলো ঠিক তাৰ টোটাল 3টা কেস আছে ৰাইট সো এটাটাকে আমি জানিম কাৰণ মেইন যেটো কোৱেশ্চন আছিল কোৱেশ্চনটো কোনটো এটো চোৱা প্ৰথম অম্বিকা মিল ঠিক এটো দীপচন্দ ভাৰ্সেস স্টেট অফ ইউপি কেস 1959 right
তাৰ পাছত তোমাৰ এইটো ৰাইট দীপচন্দ ভাৰ্চেছ ষ্টেট অফ UP কেছ 1959 ইয়াত তোমাৰ কোৰ্টে কয় যে প্ৰি কনষ্টিটিউচনেল ল যিটো তোমাৰ সংবিধান বনাৰ পাছত আহে ঠিক যিটো তোমাৰ সংবিধান বনাৰ পাছত আহে সেই কনষ্টিটিউচনেল ল গিটা অকল ইয়াতে এপ্লাই হ'ব মিন্স যে যিটো ল সংবিধান বনাৰ আগত হৈছিল সেই ল গিটাতে ডক্ট্ৰিন অফ ইক্লিপ্সটো একচেপ্টেবল হয় যদি পোষ্ট কনষ্টিটিউচনেল ল যেটো সংবিধান বনাৰ পাছত যেটো আইন কানুন বনালে সেই গিটা ডক্ট্ৰিন অফ ইক্লিপ্সটো কাম নাহে সো ইয়াৰ ৰিলেটেড ইয়াৰ নেক্সট জাজমেন্ট আছে জানা নেকি ইয়াৰ নেক্সট জাজমেন্ট আছে Ambika Mill versus State of Gujarat 1974 ইয়াত কৈছে যে প্ৰি প্লাছ পোষ্ট মানে প্ৰি কনষ্টিটিউচনেল ল আৰু পোষ্ট কনষ্টিটিউচনেল লটো তোমাৰ এই ডক্ট্ৰিন অফ ইক্লিপ্সটো কাম আহিব কাৰণ ডক্ট্ৰিন অফ ইক্লিপ্স ইজ এক্সেপচনেল ল য'ত আমি হেতু ফ্ৰিকুৱেন্টলি ইউজ নকৰো ওয়ান্স ইন এ while you can use that under the protection of doctrine of eclipse so যেতিয়া তোমাৰ কোৱেশ্চনটো আহিছিল so যেতিয়া তোমাৰ কোৱেশ্চনটো আহিছিল which of the following is associated with the judgment of doctrine of eclipse তাৰ আনসাৰটো হ'ব কি জানা না দীপচন্দ হ'ব and next হ'ব Ambika Mill State of Gujarat 1974 so option will be A and C so option will be A and C so your explanation jetia sao explanation sao doctrine of eclipse mo kolu egida bostu kuntu case related associated ase soa thik 1959 1974 and this is of 1955 so etia prelims or question tumaloko etu chronology basis ot ahibo pare je doctrine of eclipse or jitu cases ase ta chronology basis ot importance mote arrange kora so tumaloko sob khetra pa haju hoi thikibole prelims perspective right so jitu next kasile Sangri Prasad case jitu option asile hetu amendment power related asile ar logote fundamental right ajitu Golaknath case to asile same parliament power to amend the constitution ultimately so ei case to ami duta case Panand Bharati case ot sam buiza so etu hoise tumar soa enaka situation doctrine of eclipse or dhuniya definition mane documentation definition hoy to situation where a law gets covered or eclipsed because it conflicts between the important rule that is the fundamental right but if that conflict is later resolved the law can come back into action buisa jetia etia importance na thakibo pare kinu future jetia importance thakibo ami doctrine of eclipse pa uthai ani kine he ain to use koribo paru ultimately koise etu thik etia so next question with respect to basic structure consider the following statement it is mentioned in the Constitution of India explicitly second statement ase Supreme Court of India has defined this in case 1 of Bharati case 1973 so duita statement actually wrong hoy ki ho jana na prothom kotha explicitly or implicitly meaning jana na tumaloke so explicitly mane hoise mane bostu clearly mention korise clearly mention ঠিক আৰু implicit হৈছে indirectly মানে directly লিখা নাই তাত so explicitly mention কৰা নাই লগতে সুপ্ৰিম কোৰ্টে ডিফাইন কৰা নাই যে বেসিক স্ট্ৰাকচাৰ কি হয় ইন কেস Panand Bharati কেস ইন ফিউচাৰ সুপ্ৰিম কোৰ্টে এটা জাজমেন্টত কেতিয়াও কোৱা নাই যে এটোটো তোমাৰ বেসিক স্ট্ৰাকচাৰ লিষ্টখিনি এনা কোৱাই নাই so etu jetia ma kobo bisaru so jeta basic structure jitu amar mains or prelims duita ta hai etu question jana na basic structure origin jana na kenaka hoise article 13 clause 2 e koy state e hebur law banabo nalage junbur FR violate hoy ঠিক
এতিয়া ষ্টেটে কৈছে যে যোনবোৰ ল তুমি বনাব যোনে এফআৰ ভায়োলেট হয় ঠিক কিন্তু ষ্টেটে ফাৰ্ষ্ট কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 1951ত কি কৰিলে জানানে 9 শিডিউল আনিলে 9 শিডিউল আনিলে আৰু 9 শিডিউলে কি কয় যে জুডিচিয়েল ৰিভিউ কৰিব নোৱাৰে জুডিচিয়াৰীয়ে জুডিচিয়েল ৰিভিউ কৰিব নোৱাৰে ঠিক সো হেতুক লৈ কেছ আহিল সুপ্ৰিম কোৰ্টত কেছ আহিল ঠিক সুপ্ৰিম কোৰ্টত কি আহিল জানানে তোমাৰ প্ৰথম আহিল তিনটা কেছ আছে শংকৰী প্ৰসাদ কেছ 1955 তাৰ পাছত আহিল তোমাৰ গোলকনাথ কেছ yes গোলকনাথ কেছ 1967 তাৰ পাছত আহিল কেশৱানন্দ ভাৰতী কেছ 1973 এতিয়া চোৱা যেহেতু মই কৈ আছোঁ যে তিনটা কেছ যেটো ইম্পৰ্টেণ্ট আছে সবচে ইম্পৰ্টেণ্ট ৰাইট 1951 1967 and 1973 ইয়াত কি কৈছে যে পাৰ্লিয়ামেণ্টৰ দুটা পাৱাৰ আছে এটা হৈ গ'ল অৰ্ডিনাৰী লেজিসলেটিভ পাৱাৰ এটা হৈ গ'ল কনষ্টিটিউচনেল লেজিসলেটিভ পাৱাৰ এই অৰ্ডিনাৰী লেজিসলেটিভ পাৱাৰ থ্ৰুদি পাৰ্লিয়ামেণ্টে ল বনাব পাৰি আৰু এই কনষ্টিটিউচনেল লেজিসলেটিভ পাৱাৰ থ্ৰুদি ল বনাব পাৰি কাৰণ আল্টিমেটলি ল কি হয় ডেফিনেশ্যন দিছে কোনটো ল অৰ্ডিনাৰী হ'ব কোনটো কনষ্টিটিউচনেল হ'ব হেটোৰ ওপৰত পাৰ্লিয়ামেণ্টে দিছে ৰাইট সো এতিয়া চোৱা গোলকনাথত কি হ'ল যে তাত সুপ্ৰিম কোৰ্টে ক'লে যে পাৰ্লিয়ামেণ্টে অকল যদি হি কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট মানে কনষ্টিটিউচনেল এমেণ্ডমেণ্ট কৰিব নহয় আণ্ডাৰ আৰ্টিকেল 368 তাত অকল প্ৰচিডাৰটোহে মেনশ্যন আছে that প্ৰচিডাৰটোহে মেনশ্যন আছে যে পাৰ্লিয়ামেণ্ট এইটো প্ৰচিডাৰ থ্ৰুদি আণ্ডাৰ আৰ্টিকেল 368 এমেণ্ডমেণ্ট কৰিব পাৰে কিন্তু পাৱাৰ নাই সো এইটোক লৈ পাৰ্লিয়ামেণ্টে ল বনালে কি জানানে 24th এমেণ্ডমেণ্ট এক্ট অফ 1971 তাত পাৰ্লিয়ামেণ্টে কি কৰিলে পাৱাৰ প্লাছ প্ৰচিজাৰ শব্দটো এড কৰি দিলে কিহত আণ্ডাৰ আৰ্টিকেল 368 ঠিক এতিয়া চোৱা ল বনাই দিলে পাৱাৰ আৰু প্ৰচিজাৰ দুটা এড কৰি দিলে আণ্ডাৰ আৰ্টিকেল 368 অবভিয়াছলি ডিক্লাইন কৰিব নোৱাৰে সো ইয়াৰ ৰিলেটেড আৰু এটা কেছ আহিল কি কেশৱানন্দ ভাৰতী কেছ KBC 1973 ঠিক এতিয়া চোৱা ইয়াত কি হৈছে কেশৱানন্দ ভাৰতী কেছত কি হৈছে চোৱা ইয়াত সুপ্ৰিম কোৰ্টে ক'লে যে 24th Amendment Act of 1971 is valid but Parliament cannot amend those provisions which may disturb the basic structure of constitution জানানে বেসিক স্ট্ৰাকচাৰ অফ কনষ্টিটিউচন টু উলংঘন নকৰিব কাৰণে কৈছে পাৰ্লিয়ামেণ্টক কোনটো কেছত কেশৱানন্দ ভাৰতী কেছত সো এইটোৱে বহুতে ইম্পৰ্টেণ্ট বস্তু হয় তোমালোকৰ মেইনছতো আহে প্ৰিলিমছতো আহে সো এইটোৰ পৰা হা চান্সেছ বহুত আছে কুৱেশ্যন জানানে আৰু এনেকৈ ডিপলি যাব লাগিব কেছ টু কেছ বেছি যাব লাগিব সো এতিয়া চোৱা এইটোতো ক'লে ঠিক সো এইটোৰ পৰাই মেইন তোমাৰ ইণ্ডিয়ান কনষ্টিটিউচনৰ বেসিক ষ্ট্ৰাকচাৰটো অৰিজিনেট হৈছে ঠিক বেসিক ষ্ট্ৰাকচাৰৰ কনচেপ্টটো অৰিজিনেট হৈছে কোনটো কেছত দি আৰু যেতিয়া কম যে আৰু এটা প্ৰশ্ন আছে তোমালোকৰ বাবে যে এইটো যে ডক্ট্ৰিন অফ ইক্লিপ্স কেছৰ অৰিজিনটো কোনটো কেছ হয় মানে প্ৰথমবাৰ কাৰণে ডক্ট্ৰিন অফ ইক্লিপ্সৰ মেনশ্যনটো কোনটো কেছত হৈছিল তাৰ এনচাৰটো কি হ'ব জানানে Bikaji Narayan case 1955
1955 হ'ব ৰাইট সো এই কথাটো মন কৰিবা সো এতিয়া চোৱা basic structure doctrine is explicitly not mentioned in the constitution second first statement judgment it actually ভুল আছে হা এটো মন কৰিবা doesn't define কৰা নাই এটো printing ঠিক doesn't define the constitution এটো ভুল so ইয়াৰ answer to হ'ব question to কি আছিল which of the following এটো C both of them are incorrect ঠিক both of them are incorrect হ'ব এতিয়া চোৱা যেতিয়া আমি কওঁ basic structure কি হ'ব পাৰে supremacy of the constitution এইটা মনত ৰাখিবা rule of law sovereign democratic republican secularism separation of power federalism unity and integrity of the nation welfare state harmony and balance between the fundamental rights and DPSP এটো important হয় prelims perspective পৰা ঠিক judicial review হৈ গল freedom and indignity of the individual এটো বহুত important হয় কাৰণ এটো এটা বহুত নিউজত হৈ আছে গম পোৱা নে এতিয়া বহুতে কি কৰে জানানে তোমাৰ সুপাৰস্টাৰ বোৰে নিজৰ কপি কিবা এটা রাইট ইন্ডিভিজুয়াল রাইট বিচাৰি থাকে হাই কোর্টত ঠিক সো এটো বেসিছত পার্লামেন্টারি সিস্টেম এটা বেসিক স্ট্রাকচার হয় সো এগিটা বেসিক্যালি বেসিক স্ট্রাকচার হয় যোনটো এটা কেছত অহা না বেলেগ বেলেগ কেছত থৰি আহিছে বাট কনস্টিটিউশন নেভার ডিফাইন হোয়াট দ্য বেসিক স্ট্রাকচার এজ এ হোল আমি যেটা ইন্ডিভিজুয়ালি চাও এটুকু কৈছে এটুকু কৈছে এটুকু কৈছে কোৱা নাই যে গুটেখিনি হবই লাগিব একেলগতে so case to case basis on basic structure define kora goise so a to statement to wrong ase so your correct answer hobo actually this both of them are incorrect right so next question la hu which of the following is not a feature of Indian federalism ar ki boli koy quasi federalism right quasi federalism boli koy so option ase representation of state in the parliament process of election of the president single unified judiciary independence of judiciary কোনটো অপশন হ'ব কোৱা তোমালোকে অপশন দিছা বাৰু গ্ৰুপত কিছু বহুতেটো এটো দিছা লেকিন একটু নহয় একচুয়ালি রাইট সো এতিয়া চোৱা ইয়াৰ আনসাৰটো হ'ব সি কারেক্ট আনসার উড বি সি কিয় কাৰণ ইন্ডিয়ান ফেডাৰেশনত নহয় তোমাৰ ৰিপ্ৰেজেন্টেশন অফ ষ্টেটত চোৱা ৰাজ্যসভা যদি স্টেট এটা পার্লামেন্টত ৰিপ্ৰেজেন্ট কৰিছে মানে হেতু হৈছে ৰাজ্যসভা ঠিক তাত আমাৰ ষ্টেটৰ পৰা ইলেকশ্যন ৰিসেন্টলি আমাৰ অসমৰ তিনটা ইলেক্ট হৈছে ৰাইট সো হেগিটাৰ নাম তোমালোক কমেন্টত লিখি দিবা কোন কিজন তিনটা তোমাৰ ইলেক্ট হৈছে ৰাজ্যসভাত হ'ব এতিয়া নেক্সট অপশন আছিল যে ইলেকশ্যন প্ৰসেস অফ প্ৰেসিডেন্ট কাৰণ প্ৰেসিডেন্ট যেটা ইলেকশ্যন হয় তাত তোমাৰ সেন্ট্রাল ষ্টেটৰ দুইটা থাকে হয় না ঠিক তেনে ইন্ডিপেন্ডেন্স অফ জুডিশিয়ারি পাৱাৰ টু ক'ৰ পৰা আহে জুডিশিয়াল ৰিভিউ পৰা আহে ঠিক এই জুডিশিয়াল ৰিভিউ জুডিশিয়ারিক ইন্ডিপেন্ডেন্স দিয়ে হ'ব সো single unified judiciary is basically a feature of unitary features ঠিক যোনবোৰ কনস্টিটিউশন ইউনিটারি থাকে হেবোৰ কাৰণে ইউনিফাইড এটা জুডিশিয়ারি হয় যেনে তোমাৰ ষ্টেট হৈ গল ইউএস ঠিক নেক্সট হৈ গল তোমাৰ এটা স্ট্রাকচার অফ ইন্ডিয়ান জুডিশিয়ারি কওঁ সবে জানা যে প্ৰথমত সুপ্রিম কোর্ট থাকে তাৰপিছত হাই কোর্ট ডিস্ট্রিক্ট কোর্ট সাবঅর্ডিনেট কোর্ট রাইট সো এইগিটা বেসিক্স হয় চাই লবা পিপিটি প্রভাইড কৰি দিম তোমালোকক এটা নেক্সট কোয়েশ্চন লাও ফাইন্ড দ্য ইনকারেক্ট ম্যাচ বোর্ড ফ্রম দ্য কন্টেন্ট প্রভিজন অস্ট্রেলিয়া পা আহিছিল নি বাইটো নমিনেশন ৰাজ্যসভা সিটটো আহিছিল নি বা ফ্রান্সের রিপাবলিক তো আনিছিল নি বা সাউথ আফ্রিকা পৰা আমি মেনার অফ ইলেকশন অফ ৰাজ্যসভা ইলেকশন যেটো হ'ব লাগে হেতু নিয়ম নীতি আনিছিল নি বা সাউথ আফ্রিকা বা ইউকে পৰা ৰিটস আনিছিল নি কি হ'ব উত্তৰ বহুতে এটো পৰা নাই ৰে কালি কিন্তু গ্ৰুপত মই দেখিছো সো ইয়াৰ আনসাৰ হ'ব অপশন এ অপশন এ ইয়েস অস্ট্রেলিয়া সো এটো একচুয়ালি নমিনেশন টু ৰাজ্যসভা সিট ইজ মেনশন ইন দ্য আয়ারল্যান্ড কনস্টিটিউশন পা আমি বড় কৰিছো হেতু বস্তু ঠিক আর তেনেকে ঠিক ফ্রান্সৰ পৰা ৰিপাবলিক ঠিক ৰিপাবলিক টু ফ্রান্সৰ পৰা আনিছো সাউথ আফ্রিকা আনিছো ইলেকশন ৰাজ্যসভা আনিছো আৰু লগতে ইউকে পৰা ৰিটছো আনিছো ৰাইট এটা সো এটা হোল লিষ্ট আছে মই প্ৰভাইড কৰি দিম তোমালোকক হ'ব সো এই লিষ্ট গিটা মেনশন কৰি যাবা ম্যাচ দা ফলোইং আহিবলৈ বহু চান্সেস আছে তোমালোকৰ প্ৰিলিমছত
2 number is a must secure position 2 নম্বৰ কাৰণে তোমালোকৰ নিজৰ প্ৰিলিমছ এৰি থৈ নাহিবা এইকেইটা সৰু ডিটেইলছৰ পৰা তোমাৰ মেচ দ্য ফলোইং আহিব পাৰে জানানে ঠিক যেনেকৈ তোমাৰ আৰু এটা ইম্পৰ্টেণ্ট বস্তু আছে আৰু কিছুমান ডিটেইলছ আছে মই তোমাক প্ৰভাইড কৰি দিম হেতু আমাৰ নোটছত হ'ব সো নেক্সট কোৱেশ্চন লে আহো নেক্সট কোৱেশ্চন ইজ which of the following is correct ঠিক কালে মানে গ্ৰুপত চাগে মই ইনকাৰেক্ট লিখি পাই গৈছিলো হেতু আকৌ অলপ পাছত কাৰেকশ্যন কৰি দিলো সো হেতু মন কৰিবা সো কোৱেশ্চনটো হৈছে যে ফান্ডামেন্টাল ৰাইট অফ দ্য ইণ্ডিয়ান কনস্টিটিউশন is not absolute except article 21 except article 19 except article 17 except article 14 কোনটো হ'ব आंसर হবা সো ইয়াৰ आंसरটো চাই লওঁ आंसरটো एक्चुअली হ'ব কি জানানে এটো সি কাৰণ ফান্ডামেন্টাল ৰাইট কেতিয়াও অ্যাবসলিউট নহয় আমাৰ with fundamental right সদায় লিমিটেশন লগত আহে যদি তুমি ফ্ৰীডম অফ মুভমেন্ট লৈছা নহয় তেতিয়া ফ্ৰীডম অফ মুভমেন্টটো কিছুমান জায়গাত এপ্লাই নহয় যেনেকৈ ট্ৰাইবেল এৰিয়াত হৈ গ'ল আন্দামান এণ্ড নিকোবাৰ যেনেকৈ তোমাৰ কিছুমান ট্ৰাইবেল থাকে তাত তুমি যাব নোৱাৰা ঠিক অন দ্য বেচিছ অফ যেনেকৈ তোমাৰ কোভিড-19 পেণ্ডেমিক হৈছিলে তেতিয়া ফ্ৰীডম অফ মুভমেন্টটো ৰেষ্ট্ৰিক্ট কৰা হৈছিলে হয় না তাতো লিমিটেশন থ্ৰু দি হেতুও ক'ব বিচাৰিছো যে ফান্ডামেন্টাল ৰাইট ইজ নট অ্যাবসলিউট ৰাদাৰ it comes with some limitation except one article hoise 17 article 17 is absolute tak kuno mane invoid koribo nwari so article 17 of the constitution relating to abolition of untouchability kotha koise hoisa so a point to monot rakhiba thik tomar prelim specific ajano fundamental right keta ase hoy na 6ta hoy equality freedom exploitation religion so it is right against exploitation of a question aha bahut chances thake re kane uncommon hoy arta hoy gol article 20 arta 22 thik e duta specific bhalke saba aru logote jitu tumar a to 25 to 30 ero important hoy right to constitutional remedies article 32 backbone of fundamental right Article 32 backbone of fundamental right হিসাবে কয় Article 32 নথকালে তুমি কোর্টত কৈ মানে পিটিশন কৰিব নোৱাৰিলা হয় right to constitutional remedies সেখানে বহুত ইম্পৰ্টেন্ট দিয়া যায় সো এ আছিল আমাৰ আজি এই ডিসকাশনটো সো নেক্সট আজি আমি যেটো ক্লাছ WhatsApp গ্ৰুপত আমি যেটো পোল কৰিম তাৰ যেটো কোৱেশ্চন থাকিব সো তোমালোকে অ্যাটেম্প কৰিবা আৰু যদি কিবা অসুবিধা পোৱা ধৰিলা কিবা ডাউটস থাকে সো ইউ ক্যান মেনশন ইন দ্য চ্যাট ওকে বা মোক পাৰ্সোনালি তুমি তাৰ নাম্বাৰ আছে মোক মেসেজ কৰিব পাৰিবা তোমালোকে সো আজিলে ইমান থৈছো আজি যেটো নেক্সট আজি সাকে জিওগ্ৰাফি ওপৰত 5টা কোৱেশ্চন দিম ভালকে প্ৰিপেয়াৰ হৈ থাকিবা আৰু নিজৰ পোল কৰিবা মেইন কথা হৈছে অ্যাটেম্প কৰা তোমালোকে বহুতে কি কৰা সাইকেন্ড হৈ দিয়া যে নাই পঢ়া জিওগ্ৰাফি কোৱেশ্চন আহিছে বুলি নেটেলকে পঢ়ি হেখোৱা নাই হেকান নপঢ়ো বা অ্যাটেম্প নকৰো পোলটো এটো নকৰিবা যি পাৰা অ্যাটেম্প কৰা কিবাটা এটলিষ্ট শিকিবা না এনে ঠকাতকে কিবাটা এটলিষ্ট শিকিবা না সো হেতু অ্যাটেম্প কৰা বুইছা না ব্যাক হৈ না যাবা কাৰণ এটো প্ৰিলিমছৰ ইনি মানে ওচৰত চাপি আহিছে নহয় টাইমটো এটা বহুত ক্ৰিটিক্যাল টাইম হয় সো নিজৰ এটা চান্স নেৰিবাই ইনফ্যাক্ট এ 0.05 নাম্বাৰ ক্যান থ্ৰো ইউ আউট অফ প্ৰিলিমছ এটা যদি তোমাৰ স্পেসিফিক ভুল হয় সো ভালকে প্ৰিপেয়াৰ কৰা নিজক কোৱেশ্চন অ্যাটেম্প কৰা আৰু ৰিভিজন কৰি থাকা মেইন আলটিমেটলি মই হেতু কৈ বিচাৰিছো তোমালোকৰ প্ৰিলিমছ ক্লিয়াৰটো মই বিচাৰো আলটিমেটলি সো নিজৰ প্ৰিপাৰেচনটো এটাও গ্যাপ নেৰিবা সো যে তোমালোকে পাছতকে ৰিগ্ৰেট ফিল কৰিব নালাগে যে মই আৰু অলপ পঢ়ি পাৰিলো এটা নেকি নাই এটো কৰিব নালাগে তুমি এতিয়াবা ভালকে পঢ়া ডেইলি নালাগে 15-20 ঘন্টা বেলেগৰ নিচিনা পঢ়িবলা এটলিষ্ট 10-12 ঘন্টা 8 ঘন্টা দিব পাৰা কাৰণ প্ৰিলিমছ এটা স্পেসিফিক টাইমটো বহুত কাখত আছে হয়নে সো তেনেকৈ প্ৰিপেয়াৰ কৰা আৰু আজি কোৱেশ্চন প্ৰভাইড কৰিম ইণ্ডিয়ান জিওগ্ৰাফি বা অসম ইণ্ডিয়ান জিওগ্ৰাফি প্ৰভাইড কৰিম হ'ব 5টা কোৱেশ্চন দেখিবা অ্যাটেম্প কৰিবা তাৰ নেক্সট সলিউশনটো আমি কাইলৈ চাম হ'ব থ্যাংক ইউ